জল জীবন মিশনৰ সচেতনতা বৃদ্ধি কৰিবৰ কাৰণে সৰ্বসাধাৰণ মানুহৰ অংশগ্ৰহণতা বৃদ্ধি কৰিবৰ কাৰণে আমি এটা নতুন কাৰ্যসূচী নতুন প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ যি প্ৰতিযোগিতাৰ জৰিয়তে আমি ফটোগ্ৰাফিক প্ৰতিযোগিতা আৰু ৰীল বা শ'ৰ্টছ বনোৱা প্ৰতিযোগিতা আমি কৰিব খুজিছোঁ এই প্ৰতিযোগিতাত অসমৰ যিকোনো অঞ্চলৰ যুৱক যুৱতী বা যিকোনো অঞ্চলৰ ব্যক্তিয়ে ইয়াত যোগদান কৰিব পাৰিব তেখেতসকল সেই অঞ্চলটো বা অসমৰ স্থায়ী বাসিন্দা হ'লেই হ'ল আৰু তেওঁলোকে তেওঁলোকৰ মোবাইলৰ জৰিয়তে বা তেওঁলোকৰ কেমেৰাৰ জৰিয়তে যি ধৰণৰ ফটো যি জল জীৱন মিছনক প্ৰতিনিধিত্ব কৰে জল জীৱন মিছনৰ বিভিন্ন কথা তাত প্ৰতিষ্ঠিত হয় তেনেকুৱা ধৰণৰ ফটো উঠোৱাৰ পিছত তেওঁলোকে সুন্দৰভাৱে আমাৰ নিজৰ ছ'চিয়েল মিডিয়াত আপলোড দিব আৰু য'ত হেচটেগ জে জে এম আছাম হিচাপে তেওঁ হেচটেগ ইউজ কৰিব আৰু তেওঁ আপলোড দিয়াৰ লগে লগে আমাৰ জিলা বা ৰাজ্যিকৰ যি আমাৰ জল জীৱন মিছনৰ অধিকাৰী বা যোগাযোগ ব্যৱস্থা আছে তাত তেওঁলোকে পোষ্ট কৰি দিব আৰু সেইসকলকে আমি এই প্ৰতিযোগিতাৰ অংশগ্ৰহণকাৰী বুলি বিবেচিত কৰিম ঠিক তেনেদৰে ৰীল বা শ্বৰ্টছ বনোৱাৰ ক্ষেত্ৰতো তেওঁলোকে নিজৰ কেমেৰাত এই ধৰণৰ ৰীল বা শ্বৰ্টছ বনাই তেওঁৰ নিজৰ ছ'চিয়েল মিডিয়াত সেইটো আপলোড দিব আৰু ইয়াত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা প্ৰতিটো প্ৰতিযোগিতাতে নিজৰ নিজৰ ছ'চিয়েল মিডিয়াত ইয়াত আপলোড দিব লাগিব আৰু তাত হেচটেগ জে জে এম আছাম হিচাপে তেওঁলোকে তাত টেগ কৰিব যাতে সাধাৰণ মানুহেও ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেওঁৰ এই ভিডিঅ' বা তেওঁৰ এই ফটোগ্ৰাফসমূহ চাই থাকিব পাৰে আৰু তেওঁ য'তেই হেচটেগ জে জে এম আছাম কৰিব সেইখিনি আমাৰ ওচৰতো আহি যাব আমি তাক কালেক্ট কৰি ল'ম আৰু তাৰ পৰাই তেওঁলোকক কম্পিটিশ্যনত যোগদানৰ কাৰণে যোগ্য বিবেচিত কৰা হ'ব আৰু তেওঁলোকে নিজেও সুন্দৰভাৱে আমাৰ মেইলৰ যোগেৰে বা আমাৰ বিভাগৰ লগত যোগাযোগ কৰি এইসমূহ পঠাই দিব পাৰিব আৰু তাৰ মাজৰ পৰা আমি জিলাভিত্তিত আৰু ৰাজ্যিক ভিত্তিত প্ৰতিযোগিতাত অনুষ্ঠিত কৰিম জিলাভিত্তিৰ প্ৰতিযোগিতাৰ যোগদানৰ শেষ তাৰিখটো থাকিব 31 জুলাই আৰু আজিৰে পৰা এই কামটো আৰম্ভ হ'ব আজিৰে পৰা যিকোনো মানুহে ফটো উঠায় তাৰ পৰাই তেওঁলোকে নিজৰ নিজৰ ছ'চিয়েল মিডিয়াত ফটো ৰীল শ্বৰ্টছ ইত্যাদি আপলোড দিব আৰু ইয়াত যোগদান কৰিব আৰু আমি 31 জুলাইৰ লগে লগে এই প্ৰতিযোগিতাৰ সামৰণি পৰিব আৰু 31 জুলাইৰ লগে সামৰণি পৰাৰ পিছতে এই বছৰৰ 15 আগষ্ট বা স্বাধীনতা দিৱসৰ দিনা জিলাভিত্তিত আমি এই প্ৰতিযোগিতাসকলক পুৰস্কৃত কৰিম প্ৰত্যেকখন জিলাৰ সদৰ স্থানত যি আমাৰ স্বাধীনতা দিৱস উদযাপন হ'ব সেই অনুষ্ঠানতে সেই জিলাৰ প্ৰতিগৰাকী বিজয়ী প্ৰতিযোগীক প্ৰথম দ্বিতীয় আৰু তৃতীয় বিজয়ী প্ৰতিযোগীক তাত পুৰস্কৃত কৰা হ'ব আৰু পুৰস্কাৰ হিচাপে প্ৰথম পুৰস্কাৰ আমি 10,000 টকা দ্বিতীয় পুৰস্কাৰ 7,000 টকা আৰু তৃতীয় পুৰস্কাৰ 5,000 টকা দিম গতিকে জিলাভিত্তিক এই প্ৰতিযোগিতাসমূহ আগষ্ট মাহৰ 15 তাৰিখে আমি সকলোকে পুৰস্কৃত কৰি জিলাভিত্তিক প্ৰতিযোগিতাৰ পৰা নিৰ্বাচিত হোৱা লোকসকলক ৰাজ্যিক ভিত্তিকলৈ আনি ৰাজ্যিক ভিত্তিত সেইসকলৰ মাজৰ পৰা যিসমূহ বেষ্ট হ'ব প্ৰথম দ্বিতীয় আৰু তৃতীয়ক আমি 50,000 টকা 30,000 টকা আৰু 20,000 টকা পুৰস্কাৰ দিম আৰু এই পুৰস্কাৰসমূহ এই বছৰৰ 2 অক্টোবৰৰ দিনাখন আমি দিম গতিকে আমি আশা ৰাখিছোঁ যে যিমান বেছি পাৰে সকলো লোকেই এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক নিজৰ মোবাইলেৰে নিজৰ কেমেৰাৰে জল জীৱন মিছনৰ বিভিন্ন দিশ সুন্দৰভাৱে কেপচাৰ কৰি তাক নিজৰ নিজৰ ছ'চিয়েল মিডিয়াত আপলোড দিয়ক আৰু নিজৰ ছ'চিয়েল মিডিয়াত হেচটেগ জে জে এম আছাম ব্যৱহাৰ কৰি সুন্দৰভাৱে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু আমি আপোনালোকৰ দক্ষতা আপোনালোকৰ প্ৰতিযোগিতাৰ অংশগ্ৰহণ কৰা প্ৰতিগৰাকীৰ যোগ্য বিবেচিত প্ৰাৰ্থীক আমি সুন্দৰভাৱে এনেধৰণে পুৰস্কৃত কৰিম প্ৰয়োজন সাপেক্ষে বিভিন্নজনক আমি প্ৰমাণ পত্ৰও দিম গতিকে সেই ধৰণৰ পৰিকল্পনাৰে আজি আমি এই প্ৰতিযোগিতা কথা আমি ঘোষণা কৰিলোঁ আৰু সকলোকে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ।